আজি আমি এপ্ৰিল মাহৰ 11 তাৰিখৰ পৰা 30 তাৰিখলৈ নতুন নিযুক্তি, ক্ৰীড়া, বঁটা, দিৱস আৰু অন্যান্য বিষয়বোৰৰ কাৰেণ্ট এফেয়াৰ্স যিবোৰ পৰীক্ষাত আহিব পাৰে সেইবোৰৰ বিষয়ে প্ৰশ্নোত্তৰ সহ এই ভিডিঅ'টোত আলোচনা কৰিম। লগতে এই ভিডিঅ'টোৰ শেষত অসম সম্পৰ্কে কেইটামান সাধাৰণ জ্ঞানৰ প্ৰশ্নও আলোচনা কৰিছো। গতিকে ভিডিঅ'টো শেষলৈকে চাব। এই ভিডিঅ'বোৰ বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষাবোৰক উদ্দেশ্য কৰি প্ৰস্তুত কৰা হৈছে। এনেকুৱা বহুতো দৰকাৰী ভিডিঅ' এইটো চেনেলত পাব। গতিকে চেনেলটো সাবস্ক্ৰাইব কৰি ভিডিঅ'বোৰ চাব আৰু তাত আলোচনা কৰা কথাবোৰ মনত ৰাখিবলৈ চেষ্টা কৰিব। এতিয়া আহক আমাৰ আজিৰ এই ভিডিঅ'টোৰ প্ৰথম প্ৰশ্নটো আলোচনা কৰোঁ। প্ৰথম প্ৰশ্নটো হৈছে UPSCৰ নৱনিযুক্ত অধ্যক্ষগৰাকীৰ নাম কি? উত্তৰ হৈছে ডক্টৰ মনোজ সোণী। ডক্টৰ মনোজ সোণী হৈছে UPSCৰ নতুন অধ্যক্ষ বা চেয়াৰমেন। UPSCৰ সম্পূৰ্ণ নাম হৈছে ইউনিয়ন পাব্লিক সাৰ্ভিস কমিশন, অসমীয়াত ইয়াক কেন্দ্ৰীয় লোকসেৱা আয়োগ বুলি কোৱা হয়। কেন্দ্ৰীয় লোকসেৱা আয়োগ হৈছে ভাৰত চৰকাৰৰ অসামৰিক সেৱাৰ গ্ৰুপ এ বিষয়বৰ্গ বাছনি কৰাৰ আগশাৰীৰ নিযুক্তি কৰ্তৃপক্ষ আৰু ই হৈছে এটা স্বতন্ত্ৰ সংস্থা। এই সংস্থাৰ মুখ্য কাৰ্যালয় নতুন দিল্লীত আছে। UPSCৰ এগৰাকী অধ্যক্ষ আছে, তেওঁক ভাৰতৰ ৰাষ্ট্ৰপতিয়ে নিয়োগ কৰে। UPSCৰ অধ্যক্ষগৰাকী 65 বছৰ বয়সত অৱসৰ গ্ৰহণ কৰে। 2 নং প্ৰশ্ন, ভাৰতৰ নতুন সেনাপ্ৰধান হিচাপে কোনে নিযুক্তি লাভ কৰিছে? ইয়াৰ উত্তৰ হৈছে মনোজ পাণ্ডে। চিফ অফ দ্য আৰ্মি ষ্টাফ অৰ্থাৎ স্থল সেনা প্ৰধান হৈছে মনোজ পাণ্ডে। চিফ অফ দ্য নেভেল ষ্টাফ অৰ্থাৎ নৌ সেনা প্ৰধান হৈছে আৰ হৰি কুমাৰ আৰু চিফ অফ দ্য এয়াৰ ষ্টাফ অৰ্থাৎ বায়ু সেনা প্ৰধান হৈছে বিবেক ৰাম চৌধুৰী। এওঁলোক তিনিওগৰাকীক এপইণ্টমেণ্টছ কমিটি অফ দ্য কেবিনেট চমুকৈ ACCয়ে নিযুক্তি প্ৰদান কৰে। এওঁলোকৰ কাৰ্যকাল 3 বছৰ বা 62 বছৰ বয়স। এতিয়া আমি যিবোৰ প্ৰশ্ন আলোচনা কৰি আছো এই সকলোবোৰ নতুন নিযুক্তি বা নিউ এপইণ্টমেণ্ট সম্পৰ্কে। আগবাঢ়িছো পৰৱৰ্তী প্ৰশ্নলৈ। 3 নং প্ৰশ্ন, অলপতে কোনে পাকিস্তানৰ প্ৰধানমন্ত্ৰী হিচাপে নিৰ্বাচিত হৈছে? এই প্ৰশ্নটোৰ উত্তৰ হৈছে শ্বেহবাজ শ্বৰীফ। শ্বেহবাজ শ্বৰীফ হৈছে বৰ্তমান পাকিস্তানৰ প্ৰধানমন্ত্ৰী। পাকিস্তানৰ ৰাজধানী হৈছে ইছলামাবাদ। বৰ্তমান ৰাষ্ট্ৰপতিগৰাকীৰ নাম হৈছে আৰিফ আলভি আৰু পাকিস্তানৰ কাৰেন্সি বা মুদ্ৰা হৈছে পাকিস্তানী ৰুপি। 4 নং প্ৰশ্ন, পেট্ৰিক আসি কোনখন দেশৰ প্ৰধানমন্ত্ৰী হিচাপে পুনৰ নিৰ্বাচিত হৈছে? উত্তৰ হৈছে আইভৰি কোষ্ট। পেট্ৰিক আসি আইভৰি কোষ্টৰ প্ৰধানমন্ত্ৰী হিচাপে পুনৰ নিৰ্বাচিত হৈছে। এইটো ইম্পৰ্টেণ্ট প্ৰশ্ন। আইভৰি কোষ্টৰ ৰাজধানী হৈছে য়ামুচুক্ৰ। বৰ্তমান ৰাষ্ট্ৰপতি হৈছে আলাছেন ওটাৰা আৰু আইভৰি কোষ্টত ব্যৱহৃত মুদ্ৰা হৈছে পশ্চিম আফ্ৰিকীয় CFA ফ্ৰেংক। এতিয়া আমি স্পৰ্টছ সম্বন্ধীয় প্ৰশ্ন আলোচনা কৰিম। 5 নং প্ৰশ্ন, কমনৱেলথ গেমছ 2022 কোনখন দেশত অনুষ্ঠিত হ'ব? ইয়াৰ উত্তৰ হৈছে ইংলেণ্ড। ইংলেণ্ডৰ বাৰ্মিংহাম চহৰত অহা জুলাই মাহৰ 28 তাৰিখৰ পৰা আগষ্ট মাহৰ 8 তাৰিখলৈ কমনৱেলথ গেমছ অনুষ্ঠিত হ'ব। কমনৱেলথ গেমছ হৈছে কমনৱেলথ গোষ্ঠীভুক্ত দেশসমূহৰ মাজত অনুষ্ঠিত হোৱা ক্ৰীড়া প্ৰতিযোগিতা। এই প্ৰতিযোগিতা প্ৰত্যেক 4 বছৰৰ বিৰতিত অনুষ্ঠিত হয়। প্ৰথমখন কমনৱেলথ গেমছ কানাডাৰ হেমিল্টনত 1930 চনত অনুষ্ঠিত হৈছিল। প্ৰথমতে এই প্ৰতিযোগিতাক ব্ৰিটিছ আম্পায়াৰ গেমছ বুলি কোৱা হৈছিল। 1978 চনৰ পৰা এই প্ৰতিযোগিতাখনৰ নাম কমনৱেলথ গেমছ কৰা হয়। ভাৰতত কমনৱেলথ গেমছ অনুষ্ঠিত হৈছিল 2010 চনত আৰু পৰৱৰ্তী কমনৱেলথ গেমছ অৰ্থাৎ কমনৱেলথ গেমছ 2026 অষ্ট্ৰেলিয়াত অনুষ্ঠিত হ'ব। 2022 বৰ্ষৰ কমনৱেলথ গেমছ ইংলেণ্ডত অনুষ্ঠিত হ'ব আৰু 2026 চনৰ কমনৱেলথ গেমছ অষ্ট্ৰেলিয়াত অনুষ্ঠিত হ'ব। 6 নং প্ৰশ্ন, ষ্ট্ৰীট চাইল্ড ক্ৰিকেট ৱৰ্ল্ড কাপ 2023 কোনখন দেশত অনুষ্ঠিত হ'ব? ইয়াৰ উত্তৰ হৈছে ইণ্ডিয়া। ভাৰতত 2023 বৰ্ষৰ ষ্ট্ৰীট চাইল্ড ক্ৰিকেট ৱৰ্ল্ড কাপ অনুষ্ঠিত হ'ব। 7 নং প্ৰশ্ন, কোনখন দেশত 2022 এছিয়ান মল্লযুঁজ চেম্পিয়নশ্বিপ অনুষ্ঠিত হৈছে? ইয়াৰ উত্তৰ হৈছে মংগোলিয়া। মংগোলিয়াৰ উলান বাটাৰত এপ্ৰিল মাহৰ 19 তাৰিখৰ পৰা 24 তাৰিখলৈ এছিয়ান মল্লযুঁজ চেম্পিয়নশ্বিপ অনুষ্ঠিত হৈছে। এই প্ৰতিযোগিতাত আমাৰ দেশ ভাৰতবৰ্ষই এটা সোণৰ পদক, 5টা ৰূপৰ পদক আৰু 11টা ব্ৰঞ্জৰ পদকৰ সৈতে মুঠ 17টা পদক লাভ কৰিছে। এই পদকৰ তালিকাৰ
প্ৰথম স্থানত থকা দেশখন হৈছে জাপান আৰু আমাৰ দেশ ভাৰতবৰ্ষ পঞ্চম স্থানত আছে ভাৰতৰ হৈ একমাত্ৰ সোণৰ পদকটো লাভ কৰিছে ৰবি কুমাৰ দাহিয়াই তেওঁ 57 কেজি কেটেগৰীত এই পদক লাভ কৰিছে আনহাতে তেওঁ টকিঅ' অলিম্পিকত ৰূপৰ পদক লাভ কৰিছিল 8 নং প্ৰশ্ন পুৰুষ ৰাষ্ট্ৰীয় হকী চেম্পিয়নশ্বিপত কোনটো দলে চেম্পিয়নৰ খিতাপ দখল কৰিছে এই প্ৰশ্নটোৰ উত্তৰ হৈছে হাৰিয়ানা 12 সিনিয়ৰ মেন্স নেশ্যনেল হকী চেম্পিয়নশ্বিপত হাৰিয়ানা দলে চেম্পিয়নৰ খিতাপ দখল কৰিছে এই প্ৰতিযোগিতা মধ্যপ্ৰদেশৰ ভূপালত এপ্ৰিল মাহৰ 6 তাৰিখৰ পৰা 17 তাৰিখলৈ অনুষ্ঠিত হৈছিল 9 নং প্ৰশ্ন পুৰুষৰ 71তম সিনিয়ৰ ৰাষ্ট্ৰীয় বাস্কেটবল চেম্পিয়নশ্বিপত কোনটো দলে চেম্পিয়নৰ খিতাপ দখল কৰিছে ইয়াৰ উত্তৰ হৈছে তামিলনাডু দলে পুৰুষৰ 71তম সিনিয়ৰ ৰাষ্ট্ৰীয় বাস্কেটবল চেম্পিয়নশ্বিপত চেম্পিয়নৰ খিতাপ দখল কৰিছে আনহাতে মহিলাৰ 71তম সিনিয়ৰ ৰাষ্ট্ৰীয় বাস্কেটবল চেম্পিয়নশ্বিপত চেম্পিয়নৰ খিতাপ দখল কৰা দলটো হৈছে ইণ্ডিয়ান ৰেলৱেজ এই প্ৰতিযোগিতা তামিলনাডুৰ চেন্নাইত এপ্ৰিল মাহৰ 3 তাৰিখৰ পৰা 10 তাৰিখলৈ অনুষ্ঠিত হৈছিল 10 নং প্ৰশ্ন অষ্ট্ৰেলিয়ান গ্ৰেণ্ড প্ৰিক্স 2022 কোনে জিকিছে ইয়াৰ উত্তৰ হৈছে চাৰ্লছ লেকলাৰ্কে 2022 বৰ্ষৰ অষ্ট্ৰেলিয়ান গ্ৰেণ্ড প্ৰিক্স জিকিছে এইখিনিতে 2022 বৰ্ষত অনুষ্ঠিত হৈ যোৱা গ্ৰেণ্ড প্ৰিক্সৰ বিজয়ী কেইগৰাকীৰ নাম কৈ দিছো বাহৰেইন গ্ৰেণ্ড প্ৰিক্স 2022 জিকিছে চাৰ্লছ লেকলাৰ্কে সৌদি আৰবিয়ান গ্ৰেণ্ড প্ৰিক্স 2022 জিকিছে মেক্স ভাৰ্ষ্টাপেনে আৰু অষ্ট্ৰেলিয়ান গ্ৰেণ্ড প্ৰিক্স 2022 জিকিছে চাৰ্লছ লেকলাৰ্কে প্ৰতিযোগিতামূলক পৰীক্ষাবোৰত গ্ৰেণ্ড প্ৰিক্স সম্বন্ধীয় প্ৰশ্নবোৰ দেখিবলৈ পোৱা যায় হেহে এই প্ৰশ্নটো আগন্তুক পৰীক্ষাৰ কাৰণে ইম্পৰ্টেন্ট এতিয়া আমি এৱাৰ্ড সম্বন্ধীয় প্ৰশ্ন আলোচনা কৰিম 11 নং প্ৰশ্ন 2022 বৰ্ষৰ 57তম জ্ঞানপীঠ বঁটা কাক প্ৰদান কৰা হৈছে এই প্ৰশ্নটোৰ উত্তৰ হৈছে দামোদৰ মাউজো হৈছে কংকণী ভাষাৰ সাহিত্যিক জ্ঞানপীঠ বঁটা হৈছে ভাৰতৰ সৰ্বোচ্চ সাহিত্যিক সন্মান ভাৰতৰ সংবিধানৰ 8ম অনুসূচীত থকা আধুনিক ভাষাসমূহৰ যিকোনো ভাষাৰ সাহিত্য ক্ষেত্ৰত আগবঢ়োৱা বিশিষ্ট সৃষ্টিশীল কৰ্মৰ বাবে প্ৰতি বছৰে জ্ঞানপীঠ বঁটা প্ৰদান কৰা হয় এই বঁটাত নগদ 11 লাখ টকা এখন মানপত্ৰ আৰু দেৱী সৰস্বতীৰ এটি ব্ৰঞ্জৰ মূৰ্তি থাকে জ্ঞানপীঠ বঁটা প্ৰথম প্ৰদান কৰা হৈছিল 1965 চনত এই বঁটা প্ৰথম বিজয়ীগৰাকী হৈছে জি শংকৰ কুৰুপ এতিয়ালৈকে জ্ঞানপীঠ বঁটা লাভ কৰা অসমীয়া সাহিত্যিক কেইগৰাকী হৈছে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য তেখেতে 1979 চনত এই বঁটা লাভ কৰিছিল মামনি ৰয়ছম গোস্বামী তেখেতে 2000 চনত এই বঁটা লাভ কৰিছিল আৰু নীলমণি ফুকন তেখেতে 2021 বৰ্ষত জ্ঞানপীঠ বঁটা লাভ কৰিছিল 12 নং প্ৰশ্ন কাক প্ৰথম লতা দীননাথ মংগেশকাৰ বঁটাৰে সন্মানিত কৰা হৈছে এই বঁটাক লতা মংগেশকাৰ বঁটা বুলিও কিছুমান পৰীক্ষাত উল্লেখ কৰিব পাৰে হেহে মনত ৰাখিব লতা দীননাথ মংগেশকাৰ বঁটা বা লতা মংগেশকাৰ বঁটা দুইটা একেই হ'ব আৰু এই প্ৰশ্নটোৰ উত্তৰ হৈছে ভাৰতৰ প্ৰধানমন্ত্ৰী শ্ৰী নৰেন্দ্ৰ মোদী তেখেতে প্ৰথম লতা মংগেশকাৰ বঁটা বা লতা দীননাথ মংগেশকাৰ বঁটা লাভ কৰিছে এতিয়া আমি দিৱস আৰু থিমৰ বিষয়ে কিছুমান প্ৰশ্ন আলোচনা কৰিম 13 নং প্ৰশ্ন প্ৰতি বছৰে কিমান তাৰিখে বিশ্ব পাৰ্কিনছন দিৱস পালন কৰা হয় এই প্ৰশ্নটোৰ উত্তৰ হৈছে 12 এপ্ৰিল 12 এপ্ৰিলত বিশ্ব পাৰ্কিনছন দিৱস পালন কৰা হয় পাৰ্কিনছন হৈছে এবিধ স্নায়ু ৰোগ এই ৰোগৰ বিষয়ে সজাগতা বৃদ্ধিৰ বাবে প্ৰতি বছৰে 12 এপ্ৰিলত ৱৰ্ল্ড পাৰ্কিনছন ডে বা বিশ্ব পাৰ্কিনছন দিৱস পালন কৰা হয় 14 নং প্ৰশ্ন প্ৰতি বছৰে কিমান তাৰিখে আন্তৰ্জাতিক পাগুৰি দিৱস পালন কৰা হয় আন্তৰ্জাতিক পাগুৰি দিৱস বা ইণ্টাৰনেশ্যনেল টাৰ্বান ডে এই প্ৰশ্নটোৰ উত্তৰ হৈছে 13 এপ্ৰিল এই দিৱস 2004 চনৰ পৰা পালন কৰি অহা হৈছে শিখ ধৰ্মৰ লোকসকলে এই দিৱস পালন কৰে 15 নং প্ৰশ্ন প্ৰতি বছৰে কিমান তাৰিখে আম্বেদকাৰ জয়ন্তী পালন কৰা হয় এই প্ৰশ্নটোৰ উত্তৰ হৈছে 14 এপ্ৰিল আম্বেদকাৰ জয়ন্তীক ভীম জয়ন্তী বুলিও কোৱা হয় ডক্টৰ ভীমৰাও আম্বেদকাৰৰ জন্ম বাৰ্ষিকী উপলক্ষে এই দিৱস পালন কৰা হয় তামিলনাডুৰ মুখ্যমন্ত্ৰী MK ষ্টেলিনে ডক্টৰ আম্বেদকাৰৰ প্ৰতি সন্মান জনাই প্ৰতি বছৰে এপ্ৰিল মাহৰ 14 তাৰিখে
সমতা দিৱস বা ইকুৱেলিটি ডে পালন কৰাৰ কথা ঘোষণা কৰিছে 16 নং প্ৰশ্ন বিশ্ব কণ্ঠ দিৱস 2022 ৰ বিষয়বস্তু কি World Voice Day 2022 World Voice Day 2022 ৰ থিম হৈছে Lift Your Voice থিম সম্পৰ্কে প্ৰতিযোগিতামূলক পৰীক্ষাবোৰত প্ৰশ্ন আহে গতিকে এই থিমটো মনত ৰাখিব বিশ্ব কণ্ঠ দিৱস প্ৰতি বছৰে এপ্ৰিল মাহৰ 16 তাৰিখে পালন কৰা হয় 17 নং প্ৰশ্ন প্ৰতি বছৰে কিমান তাৰিখে সতী সাধনী দিৱস পালন কৰা হয় এই প্ৰশ্নটোৰ উত্তৰ হৈছে 21 এপ্ৰিল প্ৰতি বছৰে এপ্ৰিল মাহৰ 21 তাৰিখে সতী সাধনী দিৱস পালন কৰা হয় সতী সাধনী চুতীয়া ৰাজ্যৰ ৰাণী আছিল 18 নং প্ৰশ্ন প্ৰতি বছৰে কিমান তাৰিখে ৰাষ্ট্ৰীয় লোকসেৱা দিৱস পালন কৰা হয় নেশ্যনেল চিভিল সাৰ্ভিস ডে এই প্ৰশ্নটোৰ উত্তৰ হৈছে 21 এপ্ৰিল ভাৰতৰ প্ৰথম গৃহমন্ত্ৰী চৰ্দাৰ বল্লভভাই পেটেলে 21 এপ্ৰিলৰ দিনটোক ভাৰতীয় লোকসেৱা আয়োগৰ নামত উছৰ্গা কৰিছিল এই দিনটোত প্ৰতি বছৰে কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰৰ প্ৰশাসনিক বিষয়াসকলক উৎকৃষ্ট সন্মান প্ৰদান কৰা হয় 19 নং প্ৰশ্ন প্ৰতি বছৰে কিমান তাৰিখে বিশ্ব ধৰিত্ৰী দিৱস পালন কৰা হয় ইণ্টাৰনেশ্যনেল মাদাৰ আৰ্থ ডে বা ইয়াক চমুকৈ আৰ্থ ডে বুলিও কোৱা হয় এই প্ৰশ্নটোৰ উত্তৰ হৈছে 22 এপ্ৰিল এই প্ৰশ্নটো পৰীক্ষাত ৰিপিট হৈ থাকে হেহে পৰীক্ষাৰ কাৰণে এইটো ইম্পৰ্টেন্ট প্ৰশ্ন ইয়াৰ উত্তৰটো মনত ৰাখিব 22 এপ্ৰিলত বিশ্ব ধৰিত্ৰী দিৱস বা আৰ্থ ডে পালন কৰা হয় বিশ্ব ধৰিত্ৰী দিৱস পালনৰ উদ্দেশ্য হৈছে প্ৰদূষণ গোলকীয় উষ্ণতা বন ধ্বংস আদি পৰিৱেশৰ সমস্যাৰ লগতে জৈৱ বৈচিত্ৰ্যৰ সংৰক্ষণৰ বিষয়ে সজাগতা সৃষ্টি কৰা 2022 বৰ্ষৰ বিশ্ব ধৰিত্ৰী দিৱসৰ বিষয়বস্তু হৈছে ইনভেষ্ট ইন আৱাৰ প্লেনেট 20 নং প্ৰশ্ন কোনখন ৰাজ্যত প্ৰতি বছৰে মাধৱপুৰ মেলা অনুষ্ঠিত কৰা হয় এই প্ৰশ্নটোৰ উত্তৰ হৈছে গুজৰাট গুজৰাটত প্ৰতি বছৰে মাধৱপুৰ মেলা অনুষ্ঠিত কৰা হয় ইম্পৰ্টেন্ট প্ৰশ্ন গুজৰাটৰ ৰাজধানী হৈছে গান্ধীনগৰ বৰ্তমান ৰাজ্যপালগৰাকীৰ নাম হৈছে আচাৰ্য দেৱব্ৰত আৰু বৰ্তমানৰ মুখ্যমন্ত্ৰীগৰাকীৰ নাম হৈছে ভূপেন্দ্ৰ ভাই পেটেল এইখিনিলৈকে আমি এপ্ৰিল মাহৰ কাৰেণ্ট এফেয়াৰ্ছৰ বিষয়ে আলোচনা কৰিলোঁ এতিয়া আমি অসম সম্বন্ধীয় কেইটামান সাধাৰণ জ্ঞানৰ প্ৰশ্ন আলোচনা কৰিম প্ৰথম প্ৰশ্নটো হৈছে অসমৰ সৰ্বপ্ৰথম ভ্ৰাম্যমাণ নাট্যগোষ্ঠীটোৰ নাম কি ইয়াতে এই চাৰিটা অপচন দিয়া আছে এতিয়া এই চাৰিটা অপচনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন ডি নটৰাজ থিয়েটাৰ নটৰাজ থিয়েটাৰ হৈছে অসমৰ সৰ্বপ্ৰথম ভ্ৰাম্যমাণ নাট্যগোষ্ঠী 2 নং প্ৰশ্ন গুৱাহাটী বিশ্ববিদ্যালয় কোন চনত প্ৰতিষ্ঠা কৰা হৈছিল এই প্ৰশ্নটোৰ কাৰণেও চাৰিটা অপচন দিয়া আছে এই চাৰিটা অপচনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন এ 1948 1948 চনত গুৱাহাটী বিশ্ববিদ্যালয় প্ৰতিষ্ঠা কৰা হৈছিল 3 নং প্ৰশ্ন জ্ঞানপীঠ বঁটা লাভ কৰা প্ৰথম অসমীয়া লেখক কোন এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হৈছে অপচন সি ডক্টৰ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য বৰ্তমানলৈকে 3 গৰাকী অসমীয়া লেখকে জ্ঞানপীঠ বঁটা লাভ কৰিছে প্ৰথম ডক্টৰ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য দ্বিতীয় মামণি ৰয়ছম গোস্বামী আৰু তৃতীয় নীলমণি ফুকন 4 নং প্ৰশ্ন 2011 চনৰ লোকপিয়ল অনুসৰি অসমত শিক্ষিতৰ হাৰ কিমান এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হৈছে অপচন বি 73.18% এই প্ৰশ্নটো পৰীক্ষাবোৰত ৰিপিট হৈ থকা দেখা যায় গতিকে মনত ৰাখিব 2011 চনৰ লোকপিয়ল অনুসৰি অসমত শিক্ষিতৰ হাৰ 73.18% 5 নং প্ৰশ্ন অসমৰ এগৰাকী প্ৰখ্যাত লেখিকা মামণি ৰয়ছম গোস্বামীৰ প্ৰকৃত নাম আছিল এই চাৰিটা অপচনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন বি ডক্টৰ ইন্দিৰা গোস্বামী ডক্টৰ ইন্দিৰা গোস্বামী হৈছে মামণি ৰয়ছম গোস্বামীৰ প্ৰকৃত নাম এইখিনিতে আজি আমাৰ এই ভিডিঅ'টো সমাপ্ত কৰিলোঁ ভিডিঅ'টো ভাল পালে লাইক কমেন্ট আৰু শ্বেয়াৰ কৰিব যদি আপুনি এতিয়াও এই চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে সাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ কৰিলোঁ কাৰণ এই চেনেলত প্ৰতিযোগিতামূলক পৰীক্ষাৰ কাৰণে দৰকাৰী বিষয়ৰ ভিডিঅ' আপলোড হৈ থাকে চেনেলটো সাবস্ক্ৰাইব কৰাৰ পিছত নটিফিকেশন বেলটো অন কৰি অলপ ক্লিক কৰিব তেতিয়া এই চেনেলত আপলোড হোৱা যিকোনো ভিডিঅ'ৰ নটিফিকেশন প্ৰথমে আপোনাৰ ওচৰলৈ যাব ধন্যবাদ